হেল্ল' ভুজলিগান্স, আকৌ আজি আপোনালোকৰ কাৰণে আকৌ নতুন এটা প্ৰেংকৰ লগতে আহিছোঁ। আজি হয়তো ডিম্পু দা ফোন কৰিম, কাইলৈ ফোন কৰি গম নাপাওঁ, কিন্তু আজি প্ৰেংক কলটো কেনেকুৱা মজা হ'ব লাগে আপোনালোকে চাওক। হেল্ল' হেল্ল' অ' ডিম্পু দা, নি আপুনি ক'ত আছে এতিয়া? হয়, আপোনালৈ ইমান ফোন কৰি আছোঁ, আপুনি কিয় ফোনটো ধৰা নাই? আপোনাৰ মানে বিগ ফেন হয় মই। আপোনাৰ মানে চেনেলটো বহুতেই ভাল লাগে, সেইটো কাৰণে ফোন কৰিলোঁ। কি কৰি আছে আপুনি এতিয়া? হয় হয়, আপোনাৰ না না, আপোনাৰ লগত মানে কথা পাতিবলৈ বহুত মন আছিলে, সেইটো কাৰণে ফোন এটা লগালোঁ। মোৰ ঘৰ মৰাণহাট। আৰু আপোনাৰ কাটি থৈ দিলে ডিম্পু দাই। আকৌ এবাৰ লগাইছোঁ মই। ডিম্পু দাই আকৌ ফোনটো ধৰা নাই, যদি ফোনটো নধৰে এনেকৈ ভিডিঅ'টো আপলোড কৰিম। আপুনি কল কৰি থকা ব্যক্তিজনে বৰ্তমান দেখিলে তেওঁ ফোনটো আকৌ ধৰা নাই। হ'লেও আপোনালোকে যাতে কমেণ্টত বেয়াকৈ নিদিয়ে, মই তেওঁৰ লগত প্ৰেংক এটা কৰিবলৈ ট্ৰাই কৰিছিলোঁ, কিন্তু তেওঁ বৰ্তমান সময়ৰ অভাৱ, হয়তো সময় মোক নিদিবও পাৰে, সেইটো কাৰণে এনেকৈ কৰিবলগীয়া হ'ল। আকৌ এবাৰ লাষ্ট ট্ৰাই কৰি চাইছোঁ। একো নাই, ডিম্পু দাই তেতিয়াহ'লে ফোনটো নধৰিলে আৰু তেওঁলৈ মই ফোন নকৰোঁ বৰ্তমান। যি ভিডিঅ'ত যেনেকৈ কৰিছিলোঁ তেনেকৈ মই আৰু এটা প্ৰেংক কল আছিলে, প্ৰেংক কলটো প্লাছ কৰি পেলাই আপোনালোকক ভিডিঅ'টো আপলোড কৰিম। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আপোনালোকৰ কাৰণে এনেকৈ নতুন নতুন বস্তু আনি থাকিম, নতুন নতুন আইডিয়া লৈ নতুন নতুন ভইচৰ সৈতে আহি থাকিম আপোনালোকৰ মাজত, আপোনালোকৰ সুখ হ'বৰ কাৰণে। তেতিয়াহ'লে ধন্যবাদ।